এইখন কাৰ ফটো সোৱালি ঐ আপুনি বিচাৰ ৰয় হৈছে না চাওক এ চুলি চাওক চুলি হে মেঘৰ দৰে বৈ পৰা চুলি হৰিণী চকুৱা নাকৰ কথাটো কবই নালাগে আৰু হে বাৰু বাৰু এইবোৰ বাৰু সকলো দেখিছো পিছে এই ছোৱালীৰ ঘৰলৈ যাব কেতিয়া আপুনি ক'লে ডোমাইন ফিছ আনিছো ডাল ফ্ৰাই আনিছো মিক্স ভেজিটেবল আনিছো একদম তুমি কোৱা ধৰণে সব হোটেলৰ পৰা ৰেডি আপুনি আকৌ আলহী আগত হোটেলৰ পৰা আনা বুলি নকব